মই ৰাতিপুৱা ডিউটিলৈ গ'লোঁ আৰু আমাৰ ঘৰৰ মন্দিৰ ভাগ আছে ইয়াতে, আৰু ঘৰৰ মন্দিৰ ভাগ আচলতে অৰ্থাৎ এজন দীপক মই নিমন্ত্ৰণ কৰি ৰাখিছিলোঁ আৰু তেখেতে পূজা ভাগি কৰি গ'ল আৰু দিনৰ ভাগত, আৰু তেখেতক বিদায় দিয়াৰ পিছতে মই পালোহি বাৰু ডিউটিৰ পৰা, আৰু ডিউটিৰ পৰা আহি প্ৰসাদ চকাত গ্ৰহণ কৰি মই পোনচাতে আকৌ এওঁলোকক অকণমান মেলা দেখুৱাই আহোঁগৈ। গতিকে আহোঁচোন বলক, আমাৰ নুমলী পৰ্বতৰ কাষতে আমাৰ এটি পুৰণা বাবাথান আছে, নুমলীগড় বাবাথান, আৰু আমি তালৈ গৈ আছোঁ। ৰাতিপুৱা পূজা বাগি ভালে ভালে গ'লনে? ভালে ভালে গ'ল, পুৰোহিত আহিলে ৰাতিপুৱা 6:30 বজাত, তাৰপিছত আৰু 10:30 মান বজাত পূজা শেষ হ'ল বাৰু। ঠিক আছে দিয়া, তাৰপিছত আৰু ইটো সিটো আলহী আহি আছে, আৰু এতিয়া যাওঁ আমি মেলালৈ। বাবাথান ন, মেলা হৈছে তাত, তেওঁলোকক থৈ আহোঁগৈ আৰু। আহা এতিয়া যাওঁ নুমলীগড় বাবাথানত অকণমান দৰ্শন দি আহোঁগৈ। আমি পৰিয়ালসহ গাড়ীলৈ গৈ আছোঁ, এয়া পৰিয়ালবৰ্গ, এয়া মোৰ মিছেছ আছে, মিছেছ আৰু ইয়াৰ ল'ৰা ছোৱালীহাল আছে। আই মানুহ, আজি এক্সাম আছিলেনে? কেনেকুৱা হ'ল এক্সাম? আৰু আজি শিৱৰাত্ৰিৰ দিনাতো এক্সাম চলিছিলে যে, অঁ তো বাবাটো আছে, কাইলে পঢ়িলে। বাবাটো কেতিয়ালৈ আছে? 3-4 তাৰিখে আছে। বাৰু দিয়া, আজি বাবাৰ শ্ৰীচৰণত সেৱা এটা ধৰি আহোঁ পুনৰ পুৰণা বাবাথানত। ঘৰৰ পূজা ভাগিটো হৈ গ'ল আৰু এতিয়া অকণমান মেলা চাই আহোঁগৈ আৰু তাতে দৰ্শনো এটা হ'ব। আৰু বলকচোন বাৰু, এইভাগে হ'ল আমাৰ ঘৰৰ মন্দিৰ হয় শিৱসভাৰ মন্দিৰ, আৰু পুৱাৰ বোলাৰ পূজা ভাগি আমাৰ এজন বিপ্ৰ আহি পেলাই পূজা ভাগি কৰি গ'ল আৰু, মই অৱশ্যে তৃপ্তি থকাৰ কাৰণে নোৱাৰিলোঁ কৰিবলৈ। আৰু এই তিহন্ধ্যাকাল মই জল অৰ্পণ কৰি দীপ ধূপ জ্বলাই তিহন্ধ্যাকালৰ পূজা ভাগি অৰ্পণ কৰিলোঁ আৰু তাৰে মই দৃশ্যাংক কিছু দেখাবলৈ চেষ্টা কৰিছোঁ। হাজতহে আছো, এইটো হাজত আছো পূজা ভাগি কৰি পৰিয়ালসকলৰ লগতে ফটো একপি মাৰিছোঁ চব আপোনালোকে। জয় ভোলানাথ। জেলেপিটো দেখিছো, জেলেপি গৰম গৰম হৈ আছিলে, আৰু মাকো দিলো অলপমান, আইডাল আপোনালোকে পেটি এডাল লৈ আনিছো, বহুত বহুত ধন্যবাদ। তাৰপিছতে এইডাল ধূপৰ ষ্টেণ্ড ছোৱালীজনীৰ কাৰণে হোষ্টেললৈ লৈ যাব, আৰু এয়া আঙুৰ দাদাই দিছে দেই, তাৰপিছতে তামোল বৈ দিছে, আৰু এয়াবিলাক কেঁচা চানা আনিছোঁ, আৰু এভাগ মায়ে দিছে, মজা আৰু কি লাগিছে, আৰু কেইটামান আনিলোঁ ঘৰ পিন্ধিবলৈ আনিছোঁ।
এটা মইও পাছি তারপর আনিছে এটা মইও পাছি মইও পাছি আছে আর তো তখন লৈ আনিছো আমি তো সোয়ালি দিন তো প্রিয় দর্শকবৃন্দ, আজি মহাশিবরাত্রি উপলক্ষে আমি আমার পরিয়ালের সকলে লঘু আহার খাই আসলো আর পুয়ার পূজা ভেগী অর্থাৎ দিনভাগর পূজা ভেগীটো হয়ে গেল আর গৃহিণীসকলের পূজা ভেগী ময় করল। এটা আমার গৃহিণীগুলোকে খিচিড়ি পনির বনাইছে আর খিচিড়ি পনির খাবলে আমি লৈছো আর আমার এই ভিডিওটি ইমানতে সামরিবলে বিচাৰিছো। যদি ভিডিওটি চাই আপনাদের ভাল পায় তেতিয়ালে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলে নাপাহরিব। হর হর মহাদেব।